এয়া এখন মাছৰ বজাৰ। মাছৰ বজাৰত মাছৰ দৰদাম চলে। দোকানীয়ে বিভিন্ন দাম কয়, গ্ৰাহকে দাম দৰ কৰে। এটা সময়ত মাছৰ মূল্য নিৰ্ধাৰণ হয়। ৰিপুণ বৰাৰ মাছৰ বজাৰ শেষ হ'ল। অৱশেষত চূড়ান্ত হ'ল প্ৰাৰ্থী তালিকা। চাৰি সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা হয়। কাৰ্যতঃ ৰিপুণ বৰাৰ মাছৰ বজাৰ শেষ হ'ল। আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীক কেন্দ্ৰ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই যি ভূমিকা গ্ৰহণ কৰিলে, সেই ভূমিকাক কেন্দ্ৰ কৰি এতিয়া কংগ্ৰেছত গভীৰ আলোচনা। ৰিপুণ বৰাই মাছৰ বজাৰৰ দৰে প্ৰাৰ্থীক লৈ ৰাজনীতি কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। কিন্তু অৱশেষত কংগ্ৰেছ ৱৰ্কিং কমিটিয়ে চূড়ান্ত কৰিলে অসমৰ চাৰিটা সমষ্টিৰ প্ৰাৰ্থী তালিকা। এই তালিকাখনলৈ মন কৰক। তালিকাত কোৱা হৈছে গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী ববিতা শৰ্মা, বৰপেটাৰ প্ৰাৰ্থী আব্দুল খালেক, কুকুৰাজাৰ প্ৰাৰ্থী শব্দৰাভা আৰু ধুবুৰীৰ প্ৰাৰ্থী আবু তাহেৰ বেপাৰী। ববিতা শৰ্মাৰ নাম কেতিয়াবাই ওলাইছিল। অন্যতম দাবীদাৰ আছিল ববিতা শৰ্মা। কিন্তু ৰিপুণ বৰাই সেই মুহূৰ্তত ববিতা শৰ্মাৰ নাম ঘোষণা কৰিবলৈ সাহস নকৰিলে। বাস্তৱ সত্যটো হ'ল, কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে ঘোষণা নকৰে যদিও ক'ত কাক প্ৰাৰ্থিত্ব দিলে ভাল হ'ব সেই ক্ষেত্ৰত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে। কিন্তু ৰিপুণ বৰাই কি কৰিলে, ইয়াক লৈ এতিয়া প্ৰশ্ন হৈছে। গুৱাহাটীৰ বিভিন্ন প্ৰাৰ্থিত্ব প্ৰত্যাশীক টিকটৰ প্ৰতিশ্ৰুতি দিছিল ৰিপুণ বৰাই। প্ৰথমে প্ৰতিশ্ৰুতি দিলে অধিবক্তা কমল নয়ন চৌধুৰী। নিজে ফোন কৰি চৌধুৰীক নিৰ্বাচনৰ বাবে সাজু হ'বলৈ কৈছিল ৰিপুণ বৰাই। ববিতা শৰ্মাৰ নাম যেতিয়া ওলাই আছিল সেই সময়ত ৰিপুণ বৰাই হঠাৎ এদিন ফোন মাৰিছিল অধিবক্তা কমল নয়ন চৌধুৰীক। এবাৰ দুবাৰ নহয় একাধিকবাৰ কমল নয়ন চৌধুৰীৰ সৈতে যোগাযোগ কৰি নিৰ্বাচনৰ বাবে সাজু হ'বলৈ কমল নয়ন চৌধুৰীক অনুৰোধ জনাইছিল ৰিপুণ বৰাই। সকলো ঠিকেই গৈছিল, কিন্তু শেষ মুহূৰ্তত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থকাৰ সিদ্ধান্ত গ্ৰহণ কৰে কমল নয়ন চৌধুৰী। ৰিপুণ বৰাই ৰমেন বৰঠাকুৰক টিকেট দিয়া হ'ব বুলি কৈছিল, সমষ্টিলৈ গৈ কাম কৰিবলৈ নিৰ্দেশ দিছিল। কিন্তু গুৱাহাটীলৈ উভতি অহাৰ পৰিৱৰ্তে দিল্লীতে বাহৰ পাতি আছিল বৰঠাকুৰে। ৰমেন বৰঠাকুৰে টিকট নাপালে। কালি পৰ্যন্ত ৰমেন বৰঠাকুৰক ৰিপুণ বৰাৰ ফালৰ পৰা কোৱা হৈছে টিকট দিয়া হ'ব আপোনাকে, কিন্তু শেষ মুহূৰ্তত টিকট দিলে ববিতা শৰ্মাক। স্বাভাৱিকতে প্ৰশ্ন হয়, ববিতা শৰ্মাৰ বিৰুদ্ধে এই টিকট প্ৰত্যাশীসকলে এতিয়া বিদ্ৰোহ ঘোষণা কৰিব নেকি? চাওক, কংগ্ৰেছ দলত আমি সকলোৱে যি কংগ্ৰেছ দলৰ নীতি আদৰ্শমতে চলে, আমাৰ ব্লাডত কংগ্ৰেছ আছে। আমি যিহেতু কংগ্ৰেছ কৰ্মী, ময়ো আগতে বহুতবাৰ টিকেট বিচাৰিছিলোঁ, ময়ো বঞ্চিত হৈছিলোঁ। কিন্তু মইতো কেতিয়াও এণ্টি কৰা নাই বা মই কংগ্ৰেছ দলৰ বিপক্ষে যোৱা নাই। মই সেইটোৱেই আশা কৰিছোঁ, ৰমেন বৰঠাকুৰ ডাঙৰীয়াই হওক বা বলিন বৰদলৈ ডাঙৰীয়াই হওক বা আন যিসকলে এপ্লাই কৰিছিলে তেখেতসকলৰ পৰা মই সেইটোৱেই আশা কৰিছিলোঁ। কাৰণ ময়ো উদাহৰণ হিচাপে থিয় হৈছোঁ। আজি 20 বছৰ, বহুত বছৰ মোৰ হ'ল কংগ্ৰেছ দলত, কিন্তু মই কেতিয়াও কংগ্ৰেছৰ নীতি আদৰ্শৰ বিপক্ষে যোৱা নাই আৰু মই সেইটো তেওঁলোকৰ পৰা আশা কৰিম। শেষ মুহূৰ্তলৈকে ৰমেন বৰঠাকুৰে ভাবিছিল তেওঁ টিকট পাব। আটাইতকৈ ডাঙৰ কথা এই যে প্ৰদেশ কংগ্ৰেছৰ হেলিকপ্টাৰ ভাড়াৰ নামত ৰিপুণ বৰাই ৰমেন বৰঠাকুৰৰ পৰা 50 লাখ টকা জমা লৈছিল। অৰ্থাৎ ৰমেন বৰঠাকুৰৰ ব্যক্তিগত একাউণ্টৰ পৰা হেলিকপ্টাৰ ভাড়াৰ নামত 50 লাখ টকা দিবলৈ নিৰ্দেশ দিছিল ৰিপুণ বৰাই। স্বাভাৱিকতে এনে অৱস্থাত ৰমেন বৰঠাকুৰ নিশ্চিত হৈছিল যে দলীয় টিকট তেওঁক দিব। যোৱা সপ্তাহৰ ঘটনা এইটো, আৰু সেই সময়ত বাৰে বাৰে ৰিপুণ বৰাৰ ফালৰ পৰা কোৱা হৈছে যিকোনো প্ৰকাৰে ৰমেন বৰঠাকুৰক টিকট দিয়া হ'ব। কিন্তু কাৰ্যতঃ ৰমেন বৰঠাকুৰক টিকট দিয়া নহ'ল। ইয়াতেই ক্ষুণ্ণ দিল্লীত বাহৰ পাতি থকা ৰমেন বৰঠাকুৰ। প্ৰাপ্ত তথ্যমতে ৰমেন বৰঠাকুৰে শুকুৰবাৰে সন্ধিয়া ৰিপুণ বৰাক টেলিফোনযোগে স্পষ্টভাৱে কয় যে তেওঁৰ পৰা লোৱা ধন উভতাই দিব লাগে। বিগত 2টা বছৰ ধৰি গুৱাহাটীত তেওঁ ব্যয় কৰা আটাইবোৰ ধন উভতাই দিবলৈ দাবী জনাইছে ৰমেন বৰঠাকুৰে। বলিন বৰদলৈ টিকট দিয়া হ'ব বুলি কৈছিল ৰিপুণ বৰাই। ৰিপুণ বৰাৰ নিৰ্দেশৰ ভিত্তিত সমষ্টিত কাম কৰিছিল বলিন বৰদলৈ। শেষ মুহূৰ্তত বলিন বৰদলৈ টিকট দিয়া নহ'ল।
বলিন বৰ্তলে অথবা ৰমেন বৰঠাকুৰৰ পাৰ্থিত্ব নিশ্চিত নাছিল যদিও ৰিপুন বৰাই তেওঁলোকক কৈছিল তেওঁলোকে টিকেট পাব আৰু নিজ নিজ সমষ্টিত কাম কৰি থাকিবলৈ দুয়োকে নিৰ্দেশ দিছিল কিন্তু দেখা গ'ল বলিন বৰদলৈ টিকেট দিয়া নহ'ল স্বাভাৱিকতে ইয়াত ক্ষুণ্ণ গোপীনাথ বৰদলৈ পুত্ৰ এইটো কবলৈ টান তথাপিও এনেকুৱা যেন লাগে মনত যেন এই পইচাৰ ক্ষেত্ৰত এনেকুৱা এটা ক'ৰবাত চাগে হ'ব পাৰে ক'ৰবাত মই এইটো একে ডাঠি মই ক'ব নোৱাৰোঁ কাৰণ যেতিয়া মোক মোৰ কাৰণে ডক্টৰ মনমোহন সিঙে বা ছোনিয়া গান্ধীৰ পৰা আদি কৰি তেওঁলোকে যেতিয়া কৈছিলে সেইটোৰ টিকেটৰ কাৰণে ইমান চিন্তা কৰিব নালাগে তেনেকুৱা ক্ষেত্ৰত যে অলপমান নিশ্চয় সন্দেহ আৰু সেইটো উইল বি দ্য লাষ্ট পাৰ্চন আমাৰ গোপীনাথ বৰদলৈ পৰিয়ালৰ পৰা গৈ পেলাই যে মই কাৰোবাক কিবা এটা দি যে মোক টিকেটটো দিয়ক আই উইল নেভাৰ ডু ইট ববিতা শৰ্মাৰ পাৰ্থিত্ব কেন্দ্ৰ কৰি প্ৰতিক্ৰিয়া বিগত বিধানসভা নিৰ্বাচনত 120,000 ভোটত পৰাভূত হৈছিল কিন্তু সেই ববিতা শৰ্মাক শেষত পাৰ্থিত্য প্ৰদান আৰু দুখ লাগে এতিয়া যিজন তেওঁলোকে কেণ্ডিডেট দিছে যোৱাবাৰ পূব গুৱাহাটীৰ পৰা তেখেতে বহুত ভোটতে হাৰিছিলে চবেই জানে আৰু ক'বলৈ দৰকাৰ নাই এতিয়াও তেখেতে আকৌ প্ৰজেক্ট কৰিছে তাৰমানে আমাৰ যিটো কনফিডেঞ্চ এজ এজ মানে কংগ্ৰেছৰ পৰিয়াল হিচাপে সেই কনফিডেঞ্চটো অলপমান আঁতৰি যায় সেইটো কথা মই এতিয়াও ভবা নাই কি কৰিম সেইটো অলপমান সময় মোৰ ল'ৰা ছোৱালী আছে বাহিৰত থাকে সিহঁতে সিহঁতৰ লগত আলোচনা কৰিম কি কৰিলে ভাল হয় যে কয় যে ঠিক আছে ৰাজনীতি বাদ দিয়ক বা নকৰিব নালাগে সেইটো সিহঁতে যিটো কয় মই সেই তেনেকৈ আগবাঢ়ি যাম কংগ্ৰেছৰ ভিতৰচৰত এতিয়া বিদ্ৰোহ ঘটিছে এই সমগ্ৰ প্ৰক্ৰিয়াটোত অসন্তুষ্টি প্ৰকাশ কৰিছে ৰাজ্যসভাৰ সাংসদ দ্বিজেন শৰ্মাই যে যিসকল জ্যেষ্ঠ কংগ্ৰেছী যিসকলে ত্যাগ স্বীকাৰ কৰিছে কংগ্ৰেছৰ কাৰণে আৰু যিসকলে বহুদিন দীৰ্ঘদিন ধৰি কংগ্ৰেছ দলৰ কাম কৰি আছে সেইসকলক বঞ্চিত কৰা হৈছে আৰু এইটো মোৰ মতে ভাল হোৱা নাই আজি চাওক মোৰ ক্ষেত্ৰত যোৱা 3 বছৰ ধৰি মই মঙলদৈ সমষ্টিত কাম কৰি আছিলোঁ আৰু যোৱা এবছৰ আগতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুন বৰাই ডাঙৰীয়াই কৈছিল যে আপোনাৰ টিকট নিশ্চিত আপুনি পইচা যোগাৰ কৰক কেৱল কিন্তু তাৰপিছত দেখা গ'ল যে আজি কেইদিনমানৰ পৰা তেওঁ সেইটো কথাৰ পৰা আঁতৰি আহিল আহি আকৌ কোনোদিন কংগ্ৰেছত মঙলদৈ সমষ্টিত নোযোৱা মানুহক দি দিলে তাৰপিছত মই গুৱাহাটী সমষ্টিত বিচাৰিছিলোঁ আৰু গুৱাহাটী সমষ্টিত মই গুৱাহাটীত থাকোঁ আৰু গুৱাহাটীত থকাৰ পিছত পাৰ্মানেণ্টলি থাকোঁ কিন্তু তাতো কনচিডাৰ নকৰিলে অৰ্থাৎ যিসকলে ইন্দিৰা গান্ধীৰ প্ৰতি আস্থা দেখুৱাই কংগ্ৰেছ আই গঠন কৰিছিল অসমত মই তাৰ ভিতৰত এজন 1978 চনত যেতিয়া কংগ্ৰেছ আই অসমত গঠন হৈছিল কেইজনমান মানুহে আগবাঢ়ি আহিছিল আৰু তাই সেই সময়ত ময়ো আছিলোঁ এজন ডেকা ল'ৰা হিচাপে সেই সময়ত কংগ্ৰেছ আইত ইন্দিৰা গান্ধীৰ সমৰ্থনত আহিছিলোঁ কিন্তু আজি সেইবিলাক কথা বিচাৰ বিবেচনা কৰা নহয় সেই টিকেট দিয়াৰ ক্ষেত্ৰত সেইবিলাক কথা বিবেচনা কৰা নহয় আৰু এছেম্বলি ইলেকশ্যনত হৰাৰ পিছতো তেওঁলোকে লোকসভা ইলেকশ্যনত টিকট দিছে গতিকে এই কথাটো মই ববিতা শৰ্মা বা কোনোবা বুলি কোনো আৰু মানুহক দিছে সেইসকলক দিয়াটো এইটো কি কেনেধৰণৰ নীতিৰ কথা সেইটো মই বুজি নাপাওঁ গতিকে আমাৰ অসন্তুষ্টি হৈছে আমি গুৱাহাটীলৈ গৈ আছোঁ গুৱাহাটীলৈ গৈ আমাৰ যি বন্ধু বান্ধৱ আছে কংগ্ৰেছত যিসকল সতীৰ্থ আছে সেইসকলৰ লগত আলোচনা বিলোচনা কৰি কি ধৰণে কাম কৰিলে কংগ্ৰেছৰ এই ৰিফৰ্ম হ'ব বা কি কৰিলে ভাল হ'ব সেই কথাবিলাক আমি বিবেচনা কৰিম আমি শুনিছোঁ যে ধনৰ লেনদেন হৈছে সঁচা মিছা মই নাজানো কিন্তু শুনিছোঁ যে ধনৰ লেনদেনতো টিকট দিয়া হৈছে কংগ্ৰেছৰ বেয়া দিনত মই কংগ্ৰেছ ধৰি ৰাখিছিলোঁ গোটেই অসম আমাৰ ধুবুৰীৰ পৰা লৈ পেলাই আমি তিনিচুকীয়ালৈকে মহিলা সংগঠন যথেষ্ট সবল আছিলে সবল কৰি তুলিছিলোঁ মই আৰু সেই সূত্ৰে মোক কোৱা হৈছিল যে বৰপেটাত টিকেট বিচাৰিব লাগে মাইনৰিটি পঢ়া শুনা মহিলা হিচাপে আৰু মোক কৈছিলে হৰিশ ৰাৱত ডাঙৰীয়া আমাৰ তত্বাৱধায়ক আৰু ৰিপুণ বৰা ডাঙৰীয়াই যে মহিলা হ'লে বৰপেটা ছিটটো মহিলা হ'ব বুলি তেওঁলোকে মোক কথা দিছিলে কিন্তু যেতিয়া যোৱাকালি মোৰ নাম চি চিলৈকে আহিলে
তার পিছত তেওঁলোকে কলে ৰিপুণ বৰা ডাঙৰিয়াই কলে যে মহিলাৰ এই নিৰ্বাচনত মহিলাৰ কোনো গুৰুত্ব নহব বুলি তেওঁ যেতিয়া মোক কলে মোৰ অতি দুখ লাগিলে কথাখিনি শুনি পেলাই আৰু বহুত হাল্লা কৰাৰ পিছত তেওঁলোকে মহিলা দিবলৈ তেওঁলোকে মোক কাটি পেলাই গুৱাহাটীত মহিলা এগৰাকী দিলে আৰু ৰাহুল গান্ধীৰ নিৰ্দেশমতে কোনো ছিটিং MLAক টিকেট দিয়া নহব বুলি কোৱা হৈছিল গোটেই ভাৰতবৰ্ষত কোনো ধৰণৰ ছিটিং MLAক টিকেট দিয়া হোৱা নাই কিন্তু অসমত এনেকুৱা ধৰণৰ হ'ল আৰু যোৱাবাৰ লোকসভা নিৰ্বাচনত তিনিগৰাকী মহিলাক দিয়া হৈছিল প্ৰাৰ্থিত্ব কিন্তু আমি 33% মহিলা ৰিজাৰ্ভেশ্যনৰ কাৰণে দাবী কৰি আছোঁ আৰু মহিলা সভানেত্ৰী হিচাপে মই 3 লাখ ছিগনেচাৰ আমি চহী আমি গোটাই পেলাই নৰেন্দ্ৰ মোদীলৈ প্ৰেৰণ কৰিছিলোঁ যে এই বিলটো পাছ কৰিব লাগে বুলি সেই তেনেকুৱা এটা সময়ত অসমত মহিলাৰ সংখ্যা কমাই দিয়া হৈছে গতিকে এইটো দুৰ্ভাগ্যজনক কথা আৰু অতি দুৰ্ভাগ্যৰ কথা যে আমাৰ এনেকুৱা সন্দেহ হৈছে যে ছিটবিলাক আমি হাৰিবলৈ দিছোঁ কংগ্ৰেছে নে আমি জিকিবলৈ দিছোঁ এইটো এটা প্ৰশ্নবোধক চিন এটা হৈ পৰিছে আৰু মহিলাৰ যে গুৰুত্ব এই নিৰ্বাচনত কমি আহিছে এইটো দুখৰ কথা আৰু মোৰ এটা অনুৰোধ যদি মহিলাৰ গুৰুত্ব নাই তেতিয়াহ'লে কংগ্ৰেছে এই মহিলাৰ যিটো শাখা আছে এইটো বন্ধ কৰি দিব লাগে আগন্তুক লোকসভা নির্বাচনের ফলাফলের অন্তত ৰিপুণ বৰাৰ ভবিষ্যৎ নির্ভয় করব যদিহে এইবার কংগ্রেসে ভাল আসন লাভ করবলে সক্ষম নহয় তেনহলে প্রদেশ কংগ্রেসের সভাপতির পদ ৰিপুণ বৰাই যে এৰি বুলি বাধ্য হব সেয়া নিশ্চিত ব্যুরো রিপোর্ট DY365